চৌখতো সংখ্যক স্বাধীনতা দিবস উপলক্ষে আজি বিশ্বনাথ অসামরিক চিকিৎসালয়ত বিশ্বনাথ জিলা যুব কংগ্ৰেছৰ ৰক্তদান শিবিৰৰ আয়োজন কৰে। উক্ত ৰক্তদান শিবিৰত উপস্থিত থাকে জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক অঞ্জন বৰা, যুব কংগ্ৰেছৰ সভাপতি মনোজ গৌতমকে ধৰি বহু লোক উপস্থিত আছিল আৰু একেলগে 60 জন কংগ্ৰেছ কৰ্মী তথা যুব কংগ্ৰেছৰ কৰ্মীয়ে উক্ত ৰক্তদান শিবিৰত অংশগ্ৰহণ কৰে। আজি 74 সংখ্যক স্বাধীনতা দিবস উপলক্ষে আমি বিশ্বনাথ জিলা যুব কংগ্ৰেছ, বিশ্বনাথ সমষ্টি যুব কংগ্ৰেছ, মণ্ডল যুব কংগ্ৰেছ, সকলোৱে যিমান যুব কংগ্ৰেছৰ সতীৰ্থ বন্ধুসকল আছে, আমাৰ জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদকসকল আছে, আমি কংগ্ৰেছ কৰ্মীসকল আছোঁ, সকলোৱে মিলি আজি আমি এটা ৰক্তদান শিবিৰ ৰাখিছোঁ যুৱ কংগ্ৰেছৰ উদ্যোগত। এই ৰক্তদান কাৰ্যসূচী ৰখাৰ উদ্দেশ্য এটাই। আজি আপোনালোকে দেখিছে কৰোণা মহামাৰী, জাপানীজ এনকেফেলাইটিছৰ দৰে বিভিন্ন ধৰণৰ মহামাৰী বেমাৰখিনি আজি হৈ আছে, আজি মহামাৰীয়ে দেখা দিছে। গতিকে আমি ভাবিছোঁ আমাৰ যুৱ বন্ধুসকলে আমি আজি ৰক্তদানৰ জৰিয়তে দেশৰ সেৱা আগবঢ়াইছোঁ, ৰাইজক সেৱা আগবঢ়াইছোঁ আৰু অনাগত ভৱিষ্যতত যুৱ কংগ্ৰেছীসকল ৰাইজৰ সেৱা কৰাৰ অৰ্থে আমি দায়বদ্ধ, প্ৰতিশ্ৰুতিবদ্ধ। আমি নিজৰ ৰক্তদান কৰি হওক আৰু বা বিভিন্ন অন্যান্য প্ৰক্ৰিয়াৰ জৰিয়তে হওক দেশৰ আৰু ৰাইজৰ সেৱা আগবঢ়াই যাম। আমি আজি স্বাধীনতা দিৱসৰ এই পবিত্ৰ শুভক্ষণত আমি প্ৰতিশ্ৰুতিবদ্ধ। ধন্যবাদ। আপোনজনে 60 জন যুৱক যুৱতীসকলে, কংগ্ৰেছ কৰ্মীসকলে আজি ইয়াত ৰক্তদান কৰিব, ৰক্তদান কাৰ্যসূচী লোৱা হৈছে। বিগত সময়ত দেখা পোৱা গৈছে যে কংগ্ৰেছত বহু সংখ্যক যুৱকে জইন কৰিছে, হয়, গতিকে আগন্তুক দিনত আপোনালোক কিমান আশাবাদী? নিশ্চিতভাৱে আজি বিশ্বনাথ জিলা কংগ্ৰেছ কাৰ্যালয়ত আহি বহুত যুৱকে জইন কৰিছে, অনাগত ভৱিষ্যতত আৰু যুৱবন্ধুসকল আহিব, কংগ্ৰেছ দলৰ প্ৰতি আকৃষ্ট হ'ব। আজি দেখিছে আপোনালোকে বিজেপি চৰকাৰখন হোৱাৰ পিছত যি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে নিবনুৱা যুৱক যুৱতীসকলক লৈ, দেশৰ যুৱক যুৱতীসকলক লৈ প্ৰত্যেকটো প্ৰতিশ্ৰুতি পালন কৰাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া হওক বা এই বিজেপি অসমৰ বিজেপি চৰকাৰখন হওক ব্যৰ্থ হৈছে, তাৰ কাৰণে চলত আপোনালোকে জইন কৰা দেখা পাব। প্ৰথম স্বাধীনতা দিৱস সেই উপলক্ষে মই সমূহ বিশ্বনাথবাসী ৰাইজ, অসমবাসী ৰাইজক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমাৰ কাৰণে এটা মহান দিন। এই দিনটোতে আমি ভাৰতবৰ্ষৰ স্বাধীনতা লাভ কৰিছিলোঁ আৰু স্বাধীনতা দিৱসৰ লগত সংহতি ৰাখি বিশ্বনাথ জিলা ইউথ কংগ্ৰেছ আৰু বিশ্বনাথ সমষ্টি যুৱ কংগ্ৰেছে এটা ৰক্তদান শিবিৰৰ আয়োজন কৰিছে। ৰক্তদান এখেতসকলে ৰাইজৰ সেৱা আগবঢ়াই যাব পাৰে। ধন্যবাদ। জয় অসম, বন্দে মাতৰম। আজি আমাৰ এতিয়া 35 জন এতিয়ালৈকে হৈছে, তাৰ ভিতৰত আমাৰ 2গৰাকী মহিলা আছে আৰু আহি আছে আমাৰ দলৰ সদস্যসকল, মোটামুটি 60 জন মানে আজি ৰক্তদান কৰিব। বিশ্বনাথৰ পৰা সুৰঞ্জন গগৈ, ৰিপোৰ্ট অসম টুডে।